নিশ্চয়কৈ সন্মুখত দুহেজাৰ চৌবিশৰ লোকসভাৰ নিৰ্বাচন আৰু ইতিমধ্যে কুচকাৱাজ আৰম্ভ হৈছে আৰু গহপুৰতো একেই পৰিৱেশ আৰু কংগ্ৰেছ বিজেপি আপ এ জি পি সকলো দলৰ প্ৰতিনিধিসকল আছে মোৰ সৈতে তেওঁলোকৰ লগত আমি কথা পাতিম একেলগে লগ পাইছো সকলোকে কিয়নো কেনেকুৱা প্ৰস্তুতি হৈছে যিহেতু সন্মুখত দুহেজাৰ চৌবিশৰ লোকসভা নিৰ্বাচন আহ বিজেপিৰ কেনেকুৱা হৈছে বৰ্তমান আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ বিগত নিৰ্বাচনতকৈ এইবাৰ আমি বেছি আশা কৰিছোঁ কাৰণ যি ভাৰতীয় জনতা পাৰ্টীৰ যি কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰ যি উন্নয়ন এই উন্নয়নক লৈ ৰাইজ যথেষ্ট সন্তুষ্ট আৰু আমি ইতিমধ্যে সাজু হৈছোঁ যে আমি আমাৰ মণ্ডল তাৰ পাছতেই আছে আমাৰ শক্তিকেন্দ্ৰ আৰু শক্তিকেন্দ্ৰৰ পিছতেই আমাৰ বুথ কমিটি আছে ইতিমধ্যে আমি এশ আঠান্নব্বৈটা বুথত আমাৰ গাঁও চলোৱা অভিযান ঘৰ চলোৱা অভিযান ইতিমধ্যে আৰম্ভ হৈছে আমি ভাবিছোঁ যে আমি এইবাৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ যিসকল ভোটাৰ আছে তেওঁলোক বিহালী সমষ্টিতে দিব থাকিব আৰু তেওঁলোকে আমাৰ এই লোকসভা সমষ্টিয়ে যিহেতু ভোটাৰ তাত আমাৰ কোনো প্ৰভাৱ পৰিবলগীয়া নাথাকে সন্মুখত দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন আপোনালোকৰ আম আদমী পাৰ্টীৰ কেনেকুৱা ভূমিকা হ'ব এইবাৰ তেজপুৰ মানে ক'বলৈ গ'লেতো আমাৰ গহপুৰ সমষ্টিৰে আম আদমী পাৰ্টী আমি নতুন নতুন হিচাপে তথাপি আমি আগৰ যিটো নেকি কৰ্মী দলীয় কৰ্মী হিচাপে আমি জানো গতিকে আমি আম আদমী পাৰ্টীয়ে এতিয়া আমি খুপুনি পুতিছো বুলি আমি ভাবি ল'ব পাৰোঁ গতিকে আগন্তুক দিনত আমি ভাল ভোট পাম বুলি আমি এটা আশা কৰিছোঁ নতুন দল হিচাপে কিন্তু ইণ্ডিয়া গঠবৰ্ধনে কংগ্ৰেছকে দিয়ে নে আমাৰ আম আদমী পাৰ্টীক দিয়ে

অগপৰ ভাতৃ ভগ্নী সংগঠনসমূহ অধিক শক্তিশালী পৰিছে গতিকে আমি এইবাৰ আগতকৈ যথেষ্ট ভোট পোৱাৰ কাম কংগ্ৰেছৰ প্ৰতিনিধিগৰাকী আছে যিহেতু সন্মুখত দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচন সন্মুখত বিজেপি থাকিব আপোনালোকৰ কেনেকুৱা প্ৰত্যাহ্বান হ'ব বা কেনেদৰে আপোনালোকে সাজু হৈছে আমাৰ এই ইণ্ডিয়া এলাইনছৰ আমাৰ আম আদমি আমাৰ লগতে আছে আৰু এশ ওৱান নাইণ্টি ছিক্স ওৱান নাইণ্টি এইট আমাৰ যোনটো গহপুৰৰ পুলিং ষ্টেচন এইখিন আমাৰ ইণ্ডিয়া এলেঞ্চৰ কৰ্মী যেনে কংগ্ৰেছ আম আদমী গোটেইখিনি আমি মিলি পেলাই আমি খোজকাঢ়া চলাই অভিযান চলাই আছোঁ যে বিজেপিৰ দৰে এটা সাম্প্ৰদায়িক শক্তিক কেনেকৈ আমি ৰুদিবলৈ আমি চেষ্টা কৰিম আৰু এইমতে আমি আশাবাদী যে গহপুৰৰ আমি যিমান গাঁৱে গাঁৱে গৈছোঁ আমি ৰাইজৰ অন্তৰখিনি আমি জানিব পাৰিছোঁ যে মোদীৰ যিখিনি অপশাসন যি মূল্যবৃদ্ধিয়েই হওক সাম্প্ৰদায়িক শক্তিয়ে হওক এইখিনি ৰুদিবৰ কাৰণে গাঁৱত প্ৰতিজন ব্যক্তিৰ অন্তৰত এটা জুই জ্বলি আছে এই জুইটো লোকসভা নিৰ্বাচনৰ চৌবিশত বিজেপিৰ বিপক্ষে দি পেলাই আমি আশা কৰিছো আমি এৰাউণ্ড গহপুৰৰ পৰা এৰ আমাৰ যোনটো ইণ্ডিয়া এলায়েঞ্চৰ পাৰ্টি হ'ব তেখেতক বিজেপিতকৈ বহু বুটত আমি এৰ দিয়াই পেলাই আমি জয়যুক্ত কৰাম বুলি আমি আশা কৰিছো নিশ্চয় আৰু এনেদৰে এতিয়া প্ৰতিটো ৰাজনৈতিক দল সাজু হৈছে আগন্তক লোকসভা নিৰ্বাচনৰ বাবে আৰু গহপুৰৰ পৰা আমি জানিবলৈ চেষ্টা কৰিলো কেইবাগৰাকীও প্ৰতিটো দলেৰে আমি প্ৰতিনিধি লগ পালো তেওঁলোকে নিজৰ নিজৰ মনৰ কথা কলে আৰু এনেদৰে সাজু হোৱা পৰিলক্ষিত হৈছে দুহেজাৰ চৌবিশৰ লোকসভা নিৰ্বাচনৰ বাবে প্ৰতিটো দল